নমস্কাৰ মই উৎপল আপোনালোকে চাই আছে দি ক্রস কারেন্ট সচিবালয়ত শিক্ষাৰ মাধ্যম সম্পৰ্কত শিক্ষামন্ত্রী ৰনুজ পেগুৰ নেতৃত্বত গঠনৰ শিক্ষামন্ত্রী ৰনুজ পেগুৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা বৈঠক ইতিমধ্যে সমাপ্ত হৈছে আৰু এই বৈঠকত কোনো সমাধান সূত্র নুলাল আলোচনা এক প্ৰকাৰ বিফল হোৱাৰ দৰে সচিবালয়ত আজি অনুষ্ঠিত শিক্ষামন্ত্রী ৰনুজ পেগুৰ অধ্যক্ষতাত অনুষ্ঠিত হোৱা বৈঠক ইতিমধ্যে সমাপ্ত হৈছে আৰু এই বৈঠকত নুলাল কোনো চূড়ান্ত সিদ্ধান্ত গণিত বিজ্ঞান বিষয়ত ইংৰাজী ভাষাত পাঠদান কৰা সন্দৰ্ভত আলোচনা হয় আৰু এই বিষয়ত কোনো সিদ্ধান্তত উপনীত হ'ব নোৱাৰিলে নেতৃবৰ্গই পৰৱৰ্তী সময়ত হ'ব দ্বিতীয় লানিৰ আলোচনা সংগঠনে মাতৃভাষা মাধ্যমত শিক্ষাৰ মান উন্নয়ন কৰি গুণগত শিক্ষা হ'ব লাগে বুলি দাবী জনাইছে আৰু এই মন্তব্যত একমত বুলি ঘোষণা কৰিছে শিক্ষামন্ত্রী ৰনুজ পেগুৱে ইংৰাজী ভাষাৰ জ্ঞান দিবলৈ বিকল্প ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান জনাই সংগঠনসমূহে আৰু বিদ্যালয়সমূহৰ আন্তঃগাঁথনি দুৰ্বল হৈ থকাৰ কথা উল্লেখ কৰে সংগঠনসমূহে ইতিমধ্যে বিদ্যালয়সমূহৰ আন্তঃগাঁথনিৰ বাবে 10 কোটি টকা চৰকাৰে ধাৰ্য কৰা বুলি সংগঠনসমূহক জনায় শিক্ষামন্ত্রী ৰনুজ পেগুৱে আজি সচিবালয়ত শিক্ষামন্ত্রী ৰনুজ পেগুৰ অধ্যক্ষতাত শিক্ষাৰ মাধ্যম সম্পৰ্কত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল আৰু এই বৈঠক ইতিমধ্যে সমাপ্ত হৈছে আৰু এই বৈঠকত আজি কোনো সমাধান সূত্ৰ উলিয়াবলৈ সক্ষম নহ'ল আলোচনাত বহা নেতৃবৰ্গ তাৰ পাছতে দ্বিতীয় লানিৰ আলোচনা অনুষ্ঠিত কৰাৰ পোষকতা নেতৃবৰ্গৰ চৰকাৰী বিদ্যালয়সমূহৰ আন্তঃগাঁথনিৰ অৱস্থাৰ কথাও আজি সংগঠনসমূহে শিক্ষামন্ত্রী ৰনুজ পেগুক অৱগত কৰে আৰু শিক্ষামন্ত্রী ৰনুজ পেগুৱে ইতিমধ্যে 10 কোটি টকাৰ আন্তঃগাঁথনিৰ বাবে ধাৰ্য কৰাৰ কথা সংগঠনসমূহক অৱগত কৰে সংগঠনসমূহে মাতৃভাষা মাধ্যমত শিক্ষাৰ মান উন্নয়ন কৰি গুণগত শিক্ষা হ'ব লাগে বুলি দাবী জনায় আৰু এই কথাত একমত পোষণ কৰে শিক্ষামন্ত্রী ৰনুজ পেগুৱে আজি পুৱা 11 বজাত অনুষ্ঠিত হৈছিল বৈঠক শিক্ষাৰ মাধ্যম অসমীয়া হ'ব নে ইংৰাজী হ'ব প্ৰাথমিক পৰ্যায়ৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত পঢ়োৱাৰ যি সিদ্ধান্ত সেই সিদ্ধান্তক বিৰোধিতা কৰিছিল ৰাজ্যৰ দল সংগঠন সচেতন নাগৰিকে আৰু তাৰ পাছত আজি এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল অসম সচিবালয়ত য'ত উপস্থিত আছিল শিক্ষামন্ত্রী ৰনুজ পেগু উপস্থিত আছিল অসম সাহিত্য সভা সদৌ অসম ছাত্র সন্থা নিখিল বড়ো ছাত্র সন্থা আদি কৰি বিভিন্ন জনগোষ্ঠীয় সংগঠন আৰু সেই বৈঠক ইতিমধ্যে সমাপ্ত হৈছে আৰু এই বৈঠকত কোনো সমাধান সূত্ৰ উলিয়াবলৈ সক্ষম নহ'ল নেতৃবৰ্গ